নমস্কাৰ সাউথ ব্লগলে আকৌ এটা ধুনীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক একদম ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা স্বাগতম জনাইছোঁ। এতিয়া শিৱসাগৰৰ পৰা আহি পাইছোঁহি ঢেকীয়াখোৱা বৰনামঘৰ, ইয়াতে সেৱা কৰিলোঁ। তো আজি গৈ আছোঁ আমাৰ সকলোৰে মৰমৰ আচুৰ্য বৰপাত্ৰদাৰ বিয়া খাবলৈ। তো কাইলৈ আছে পাৰ্টি, আজিৰ পৰাই ভিডিঅ'টো দেখাই থাকিম, ষ্টাৰ্ট কৰি দিলোঁ। এতিয়া গৈ তেওঁলোকৰ ঘৰ পাম, কেনেকুৱা পৰিৱেশ কি হৈ আছে গোটেইখিনি দেখাই থাকিম, আপোনালোকে চাব। আৰু মোৰ লগত এইফালে আছে চগে বন্ধু পাৰ্থ, বৰ ধুনীয়াকৈ হৈছে পাৰ্থ আজি, চব নতুন চক, এয়া নতুন, এয়া নতুন, চব নতুন। চ' এতিয়া আমি ইয়াক মই মানে কালাকান খুৱাম, বিখ্যাত ফেমাছ, অসমৰ ফেমাছ কালাকান। আৰু এয়া নামঘৰ গেটখন দেখাই দিছোঁ, ধুনীয়াকৈ বনাই দিলে, গৈ থাকিম মানে। তাকে এতিয়া ক'ত মানে যাম নিজে নেজানো আৰু, গৈ আছোঁ। আচুৰ্য মাটি মাটি পাগল হৈ গৈছে, আজি গৈ পাই তাক এতিয়া যি কৰিম দেখা পাব আপোনালোকে সকলো। আৰু মানে খুব ধুনীয়া মানে বিয়াখন অৰ্গেনাইজ কৰিছে, আপোনালোকে আশীৰ্বাদ কৰিব কাইলৈ যাতে দিনটো তেওঁলোকৰ শুভ হয়, হয়নে? আৰু আমি এতিয়া চাহ খাম, তাৰপিছত গৈ থাকিম বলক। কেনেকুৱা লাগিছে তোৰ ৰিয়েকশ্যন ক? আহিয়ে খানা জেগা চাই আছে পাৰ্থ। এইফালে এইটো মেইন ভেনু হ'ব ন ভাইটি? এইটো মেইন ভেনু, ইয়াতে কাইলৈ পুৰা ভিৰ হ'ব। আৰু এইফালে হৈছে মেইন এৰিয়া, এয়া চন্দন মানে বিয়া হৰ্তা। এতিয়া আচুৰ্যতাক লগ কৰিলোঁ, মোৰ মাত ভাগি আছে, আৰু এইটোতে কাইলৈ পুৰা ডাঙৰ খানা হ'বলৈ গৈ আছে। এইটো মেইন হ'ল মানে মেইন পইণ্ট বিয়া, এইটো মেইন পইণ্ট বিয়া আহি গ'লোঁ, এইটোৱে হৈছে খানা। ইয়াতে কাইলৈ একদম ৰকম ৰকম খানা পাব আপোনালোকে, খানা পুৰা বনি আছে বিয়াৰ চবেই। মেইন ভেনু এইটো, হয় কালি ৰাতি বিয়া পুৰা খানা খাই শুই গ'লোঁ, শুই এতিয়া আমি আছোঁ দয়া হোটেল। আৰু ৰাতিপুৱা আহি পাইছেহি আমাৰ সকলোৰে মৰমৰ দীক্ষুদা, নমস্কাৰ। একদম ৰাতিপুৱা আমি ব্ৰেকফাষ্ট কৰিছোঁ, কিহেৰে দাদা? একদম দাইল ভাত আলু পিটিকা, আল্টিমেট ব্ৰেকফাষ্ট, মানে বেষ্ট ব্ৰেকফাষ্ট। আৰু এতিয়া দাদাই কি ক'ব মানে বিয়ালৈ কেনেকুৱা কি লাগিছে কি ক'ব? জাষ্ট আহি পাইছোঁ ৰাতিপুৱা, আৰু আচুৰ্যৰ মানে বিয়াৰ দিনাখন আহিব নোৱাৰিলোঁ কাৰণ মই ছিংগাপুৰত আছিলোঁ। হয়, আজি ৰিচেপশ্যনৰ দিনাখন আহিছোঁ, ভাল লাগিব ডেফিনেটলি, কালিও জোতা বেলেগ, আজি জোতা নতুন, এইফালে পাৰ্থ বহুত বিয়া লাগে চব, মানুহটো সঁচাকৈ ধুনীয়া দেই। বন্ধু তুমি জুই, কি আছিলে, কোকো কোলা পেপচি, পাৰ্থ আমাৰ ছেক্সি। বহিছোঁহি, দেখিছে ভেনুটো মই ভালদৰে দেখাই দিছোঁ, কালি ৰাতি দেখাইছিলোঁ, কিন্তু এতিয়া ধুনীয়া হৈ গ'ল কমপ্লিট, মানুহ আহিছে, মানুহ ইতিমধ্যে আহিছে, আৰু খাবলৈও বহুত গৈছে, লাহে লাহে ভিৰ হ'ব। আৰু সেইফালে আচুৰ্যতে পৰা ফটো মাৰি পুৰা ফাইনেলি বহুত ভাগৰি গৈছে দেই, ধুনীয়া লাগিছে, কি ক'ব এপাক কৈ দিয়ক, কেনেকুৱা লাগিছে কওক, খাই থাকিব আৰু হেৰি কৰি থাকিব, এতিয়া ৰেষ্ট লয়, বৌ কেৱল ভালকে দেখাই গৈছো বাৰু। এয়া চব আচুৰ্য বৌ চবেই বিচাৰি আছিলে, এয়া বৌ ছেকশ্যন, এইটো হৈছে প্ৰথম পুৰি ন, ৰেজ পোলাও, ৰেজ পোলাও ল'বা না, অলপ তেওঁলোকৰ হেৰি লৈ ল'বা, অলপ দিবা, কেনেকুৱা লাগিছে পন্ধে? এইটো হৈছে মটৰ পনীৰ,
এইটো সৰু হ'লে বেছি অলপ দিবা, এইটো পাপৰটো অলপ দি দিবা, ফিক্স নহয়, হ'ব দে এখন দি দিলা, থেংক ইউ। মাষ্টাৰ্ড ফ্ৰিজ, চিলি চিকেনটো অলপ ল'ম, মটন কাৰী নালাগে, জেলেবিটো এটা দি দিব পাৰা, একেবাৰে লৈ যাওঁ। মিঠাত আছে গোলাপ জামুনৰ জালুক দি দিয়া, চব খাই নাহোঁ আৰু, থেংক ইউ। পাহৰি থাকিলোঁ মই কি কৈছিলোঁ, চবন বুলি কালি ৰেডি হৈ পেলাই আহিছিলোঁ, চবকে ধুনীয়া লাগে, চবেই মানে বৰ ধুনীয়া ধুনীয়া অৱতাৰ দিছে, মইহে খালি একদম চিম্পল অৱতাৰ, চব লৈ ল'ম। আপুনি প্ৰথমে খাই লওক, পেট ভৰাই খালোঁ খালোঁ, কোৱাজনে প্ৰথম খাওঁ বুলি ক'লে খুৱাই দিলে, খোৱাটো বহুত ইম্পৰ্টেণ্ট। কালি আমি ৰাতি 1 বজাত খাইছোঁ বাৰু, সেইটো বেলেগ কথা, তুমি খালা নাই? খালোঁ, বৰ ধুনীয়া লাগিছে, আৰু ধুনীয়া লাগিছে, আৰু ফুৰ্তি কৰি মানুহ আছে, ফুৰ্তি কৰি যাওক, ধুনীয়া লাগিছে। বিয়াৰ মেইন মানুহ মানে গোটেইখিনি কালিৰ পৰা অৰ্গেনাইজ কৰি আছে, কেনেকুৱা লাগিছে মানে? মই কোৱা নাই, আচলতে ককাইদেউ ব্যস্ত হৈ আছে, পিছত পাতিব, খুব ভাল লাগিছে, গোটেই গাঁও সহায় কৰিছে, মাতটো ভাগিলে দাদা পুৰা ব্যস্ত হৈ আছে, ডাঙৰ দাদা আমাৰ ৰেডি হৈ আহি গ'ল, মানে এইটো পাৰ্টত গোটেই এইখিনি দেখাই আছে, নেক্সট পাৰ্টত আমাৰ ধামাকা ভিডিঅ' হ'ব, ফাৰ্ষ্ট পাৰ্টত গোটেইখিনি কালিতে দেখা।